সুপ্ৰভাত সকলোকে মোৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালেই চাগে আমি আহিলোঁ দুলীয়াজানৰ ডিৰিয়েল বজাৰলৈ অলপ বজাৰ আছিলে শাক পাচলি আৰু মাছ মাংস আৰু কি পায় মই গাড়ীতে বহি থাকিবলগীয়া হ'ল এতিয়া গাড়ীত উঠিলে টোপনি যায় আৰু এওঁ গৈছে আৰু আজিৰ দিনটো মই কি কৰোঁ সেয়া আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক আগবঢ়াইছোঁ বনাবলৈ এইখিনি গাহৰি আৰু মই এইখিনি চব যা যোগাৰ কৰি লৈছোঁ দেখাইছোঁ এইখিনি হৈছে আদা ৰচুন পেষ্ট খৰিচা অলপ এইখিনি বাকলি গুচোৱা ৰচুন এইখিনি পিঁয়াজ অলপ মিহিকৈ কটা জলকীয়া চাৰিটা মান ধনিয়া আৰু অলপ পককৈ কটা পিঁয়াজ আৰু এইখিনি বইল কৰা গাহৰি আৰু এতিয়া মই কেৰাহীত তেল দিম কিয়নো গাহৰিৰ পৰা চৰ্বি তেলটো ওলায় সেইকাৰণে মই কম তেল দি বনাওঁ এতিয়া তেলখিনি গৰম হৈ গ'ল ইয়াত দিম মই এতিয়া পিঁয়াজ মিহিকৈ কটা পিঁয়াজখিনি এই গোটা ৰচুনকেইটাও দি দিম তাৰপিছত দিম আদা ৰচুনৰ পেষ্টখিনি পেষ্ট নহয় খুন্দাহে হিলাই থাকিলে অলপ ৰঙচুৱা হোৱাৰ পিছত ইয়াত মই মাংসখিনি দি দিম ইয়াত দিম এতিয়া নিমখ মাংস অনুসৰি দিব আপোনালোকে তাৰপিছত ইয়াত মই এতিয়া মাংসকেইডোখৰ দি দিম মাংস বেছি নহয় গাহৰিৰ পৰা অলপ চৰ্বিটো গলিব ধৰিছে এতিয়া দিম মই ৰং গুড়া দি দিম এতিয়া মই খৰিচাখিনি এইখিনি এতিয়া হিলাই দিব লাগিব খৰিচা এতিয়া ইয়াত মই গোটা জলকীয়া দুটা ফালি দিছোঁ 4টা জলকীয়া দিছোঁ মই এতিয়া দিম মই অলপ পককৈ কটা পিঁয়াজকেইডোখৰ অলপ চয়া চচ এইখিনি খৰিচা অৰুণাচলৰ পৰা অনা হৈছিলে ভাইটি এজনে তেওঁৰ লগৰে হয় আৰু খৰিচা দিয়া যিকোনো মাংসই খাবলৈ বিৰাট সোৱাদ হয়
আৰু বিৰাটে ভাল লাগে, যিকোনো মাংস দিলেও ভাল লাগে। আৰু এতিয়া মই ইয়াত মান ধনিয়া অলপ দি দিম। তাৰপিছত অলৰেডি হ'লেই আৰু মাংসখিনি বেছি সিজাব লাগে, কাৰণ এইখিনি বইল কৰা হৈছিলে আগতে। আৰু এয়া মই মান ধনিয়া দি দিলোঁ। আৰু আপোনালোকে এনেদৰে বনাই খাই চাবচোন, আৰু কেনেকুৱা পালে এনেদৰে বনাই মোক জনাব। কিন্তু বিৰাটেই ভাল লাগে, টেষ্টি হয়। গ্ৰেভিতকৈ এনেকৈ খৰিচা দিয়া মাংস বিৰাটেই টেষ্টি হয়। মই এনেকৈ ভাল পাওঁ খাই। আৰু এইফালে বাচ্ছাৰ কাৰণে বনাইছিলোঁ অলপ চিকেন মাংস, আৰু এইখিনি অলৰেডি আগতে বনাই থৈছিলোঁ। আহিয়ে মই খৰখৰকৈ লাগি গ'লোঁ। আৰু এতিয়া এইখিনি তেওঁ কাৰণে ধুনীয়াকৈ বনাই থৈছোঁ। গৰমে গৰমে ভাতৰ লগত তেওঁ খালি পৰিৱেশন কৰিলে হ'ব। ঠিক আছে। जल्दी मामा खा मोमो खा जल्दी खाना रेडी हो गल और संडे दिन तो এনেকৈ অলপ চিকেন বনা হ'ল আৰু অলপ গাহৰি বনা হ'ল আপোনালোকে জনাব বনাই খাই কেনেকুৱা লাগে আৰু আমিও এতিয়া খাওঁগৈ কাৰণ সময়ো দেৰি হৈছে বজাৰৰ পৰা আহিব অলপ দেৰিয়ে হ'ল আহি ঘৰতে বনাবলৈ আৰু এতিয়া আমি খাই লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ আৰু এতিয়া মই এইটো বটল এনেই খালী পৰি আছিলে এইটো মই এতিয়া DIY কৰিবলৈ থৈ দিলোঁ চাফা কৰি ল'লোঁ ভালকৈ তাৰপিছত এতিয়া এইটো ফেভিকল এইটো ষ্ট্ৰিং লাইট মই অনলাইন দিছিলোঁ অৰ্ডাৰ তাৰপিছতে এইটো হৈছে এনেকুৱা গ্লিটাৰ পেপাৰ হয় ফোম টাইপৰ এইটো মই কাটি ল'লোঁ আৰু এটা এনেই ডেক'ৰেশ্যনৰ কাৰণে মানে এটুকুৰা কাপোৰ নিচিনা আৰু এতিয়া মই এই বটলটোত এই ষ্ট্ৰিং লাইটডাল গোটেই লাইটডালে ভৰাই দিলোঁ তাৰপিছত এতিয়া মই গ্লিটাৰ পেপাৰৰ এই লাভ শ্বেপত কাটি লোৱা টুকুৰাটো বটলটোত আঠা লগাই ফেভিকল লগাই মই ইয়াত লগাই দিছোঁ আৰু এতিয়া মই এই ৰিবনৰ ফুলপাহ বটলটো লগাই দিম এতিয়া লগাই দিছোঁ তেনেই সহজ বেছি কষ্ট নহয় পটককৈ হয় আপোনালোকেও পাৰে এনেকৈ খালী বটল যদি থাকে আপোনালোকে ধুই মেলি শুকুৱাই এনেকৈ ষ্ট্ৰিং লাইট দি পিনি ড্ৰয়িং ৰুমত বা আপুনি আপোনাৰ নিজৰ বেডৰুমত তেনেকৈ কিবা এটা কৰ্ণাৰত ধুনীয়াকৈ সজাই থ'ব পাৰে বিৰাটেই ধুনীয়া লাগে আৰু লাইটটো জ্বলোৱাৰ পিছত তেতিয়া বেছি ভাল লাগে আৰু ৰাতিৰ সময়ত বেছি ভাল লাগে লাইটটো এয়া দেখিছে ইমান ধুনীয়া লাগিছে আৰু এতিয়া মই আমাৰ ড্ৰয়িং ৰুমৰ এখন সৰু টি টেবুল আছে তাতে মই এই ট্ৰেত বুদ্ধদেৱৰ কাষতে মই ৰাখিলোঁ বিৰাটেই ধুনীয়া লাগিছে আৰু আপোনালোকেও এনেদৰে বনাই পিনি চাবচোন কেনেকুৱা লাগে কিবা এটা ভাল লাগে ৰাতি বেছি ধুনীয়া লাগে আৰু এতিয়া খাব লৈছোঁ ৰুটি লগত চাহ আৰু 2খন বিস্কুট খাই লওঁ দেই কি সুধিছে কৈ দিয়া কৈ দিয়া কি হয় তুমি জানা সেইটো
লেডিজ ফিংগাৰ জীপ গাড়ী আছে তুমি বেলেগ তোমাক ফ্ৰুটছ দেখাইছে নাই এইবোৰ চোৱা তুমি গাড়ী নাই দাদা এইবোৰ দেখাই দিয়া ভাইটি শিকাই দিয়া কি হয় শিকাই দিয়া মানুহ গাড়ী কিহত দেখাই দিয়াচোন ভাইটিক এইটো জেচমিন আৰু এতিয়া বনাব লৈছোঁ হাঁহ মাংসৰ ৰেচিপি এটা এতিয়া মই পিঁয়াজখিনি তেলত দি দিলোঁ এতিয়া দিম মই হালধি তাৰপিছত আকৌ হিলাই দিছোঁ অলপ আৰু নিমখ 1 চামুচ এয়া মই জিৰা গুড়ি অলপ দিছোঁ আৰু এতিয়া অলপ ৰং গুড়া অলপ দিছোঁ বেছি নহয় কাৰণ ইহঁতি খাবলৈ জ্বলা পায় আৰু এতিয়া মাংসকেইডোখৰ মই দি দিছোঁ এতিয়া দিম মই আলুকেইডোখৰ এতিয়া দিম মই মিট মছলা এয়া গৰম মছলা দিছোঁ অলপ আৰু এতিয়া হিলাই থাকিম লাহে লাহে এতিয়া মই ঢাকন দি অলপ সময়ৰ কাৰণে ৰাখি দিছোঁ এতিয়া কেঁচা জলকীয়া দুটা দি দিলোঁ মই হাঁহ মাংসখিনি অলমষ্ট সিজিলেই আৰু ভাত আৰু দাইল মই আগতীয়াকৈ পাতি ৰেডি কৰি থৈছিলোঁ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ।